नमस्कार न्यूज स्कैन स्टूडियोत परस्मिता बदलाबार थाना आक्रमण कांडर आन एजन अभियुक्त ग्रेप्तार करिछे नगाव आरक्षीये निशा ढिंगत आरक्षी आटक करे अभियुक्त ईमान आलिक ईमानर पर आरक्षी उद्धार करिछे एटा पिस्तल सारिजा सजीव गुड़ीर लगते निशा जातीय टेबलेट बदलाबार कांड सन्दर्भत बर्तमानलै छय दुष्कृतिकारी ग्रेप्तार करार लगते बीस जनक आटक करा हैछे आटक करार भितरत आछे केबागराकी महिला इतिमध्ये धृत मजिबुर रहमान रफिकुल इस्लाम अनवार हुसैन रशिदा खातुनक पांच दिन आरक्षी जिम्मालै प्रेरण करा हैछे आन आन अभियुक्तर सन्धानत आरक्षी अब्याहत राखिछे जोरदार अभियान कितु इतिम्य आम घटना सन्दर्भ पुनः और एजनक ग्रेप्तार करिछे ईमान आली नाम आन एक अभियुक्त इतिम्य बतद्रवा कांड सन्दर्भ आटक कर नगाव आरक्षी और इतिम्य आन अभियुक्तर सन्धानत आरक्षी जोरदार अभियान अब्याहत रखा है समग्र घटनार पर्यालोचना करारे तदंत कमिटी एस आई टी गठन कर दिया एस आई टी प्रतिबेदन षाठी दिन भर प्रकाश कर इतिम्य संचालक प्रधान निर्देश जारी कर इतिम्य ईमान आलिर पिस्तल नगद धन सह बहुत अस्त्र शस्त्र और नथिपत्र उद्धार कर और इतना भगनिया हमें गई आज थलुआ दिल्ली आयोजित एक अनुषान अंश लो मुख्यमंत्री हिमंत विश्व शर्माय सांचल्यकर मंत्य बतद्रवा कांडर प्रतिक्रिया हिसाब से मुख्यमंत्री बहु जिले भारतीय लोक संख्यालघु हुआ मंत्य कर राज्य प्राय बारक जिले इतना भारतीय मूल नागरिक संख्यालघु हर तथ्य तुम धरे मुख्यमंत्री कल ऐसा एक घटना हुआ कि आसाम में हमारा अनफॉर्चुनेटली मेनी ऑफ डिस्ट्रिक्ट टुडे वी आर इन माइनॉरिटी When we said we are in minority, भारतीय लोग ही minority है जो migrated है they are majority, we are minority. कल ऐसा ही एक थाना में कोई लोगों ने अटैक किया थाना को बर्न डाउन किया तो जैसे रेस्पॉन्स देना था हम रातों रात में दे दिया हूँ और मेरा लगता है आगे हिम्मत नहीं करेगा हमारा 12 डिस्ट्रिक्ट में वी आर माइनॉरिटी जब हमें माइनॉरिटी बोलता हूँ जो भारत का मूल निवासी है दे आर इन माइनॉरिटी नाउ टेक्निकली किसका पास भारतीय नागरिकता है नहीं है दीज आर मैटर ऑफ डिबेट लेकिन प्राइमा फेसी भारत का मूल जातियों जो होता है दे आर इन माइनॉरिटी नाउ आगे जाके वो लोग का पास काफ़ी लैंड एनक्रोचमेंट में है और लैंड एनक्रोचमेंट का साथ साथ एक डिजाइन होता है कि अगर इस चुनाव में आप 40 कॉन्स्टिट्यूएंसी में आप है नेक्स्ट में आप थोड़ा सा एक्सपांड करके नज़दीक वाला और पास में चला जाइए तो हमने अभी हमारा जो आइडिया है लगभग 16 कॉन्स्टिट्यूएंसी ऑफ असम इज इन देयर रडर धीरे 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 वहाँ जा रहा है तो वहाँ से ये लोगों को जो भी इलीगल है उन लोगों को हटाना ये एक हमारा काम है पहला साल में आउट ऑफ दैट 16 कॉन्स्टिट्यूएंसी 4 कॉन्स्टिट्यूएंसी में हमें हमारा ऑब्जेक्टिव हमने फुलफिल कर चुका हूँ और आगे जाके करना है और हम लोग करते रहेगा और अभी उसमें मेरा लगता है कम से कम असम में 1.5 लाख हेक्टर तो जमीन होगा ही होगा जहां में कंप्लीट इलीगल ऑक्यूपेशन है बिहार पूर्णिया जिलार सोमवार पुवा संघटित है शोकाभ पथ दुर्घटना दुर्घटना थीटाते निहत हो आठ जनक श्रमिक 16 जनक श्रमिकक लो एक ट्रक जम्मू काश्मीर गई थयते संघटित दुर्घटनाटी आहतर भर दो अवस्था अति संकटजनक उल्लेख है सिलीगुड़ी जम्मू काश्मीर गई आज ट्रक पूर्णियार जालालगढ़ नियंत्रण हेरवार फलते संघटित है दुर्घटनाटी घटनास्थल आरक्षी उपस्थित हुई आरम्भ कर तदंत दमनर जामपुर बीचत पेराग्लाइडिंग समय भयंकर दुर्घटना तीनगढ़ लोके पेराग्लाइडिंग समयते दुर्घटन पतित हो आघातप्राप्त समग्र घटना दृश्य बंदी हो रोल केमेरत उड़ार खंडे समय पीछते बतर गतिवेग बृद्धि और दिख सलन संघटित दुर्घटनाटी आघातप्राप्त लोकजनक चिकित्सालय प्रेरण कर
देवर विली दिसपुर थाना सोधापोछा धरणी डेकार ज्येष्ठ पुत्रक मृत हेमंधर बरुवार परियाले धरणी डेकार पुत्रर विरुद्धे অভিযোগৰ আঙুলি তোলার পিছতেই আৰক্ষী সোধাপোছা কৰিছে পুত্রক সোধাপোছাৰ অন্তত যাবলৈ দিয়া হৈছে যদিও আজি পুনৰ থানালৈ মতা হৈছে ধরণী ডেকার পুত্রক আৰক্ষীৰ আগত পিতৃৰ ভাষ্যকে প্ৰদান কৰিছে পুত্রই যোৱাকালি তেওঁৰ পুত্ৰকো মতা হৈছিলে ফুটপুছ কৰিবৰ কাৰণে ঘটনাৰ বিষয় তো তেখেতেও নিজৰ দেউতাকৰ ভাৰ্চনটোৱে কৈ আছে যে তেওঁৰ মাকৰ মাৰ লগত তেখেতৰ মানে যিজন ঘৰৰ মালিক আছিলে তেখেতৰ আচৰণ ভাল নাছিল গতিকে সেই খঙতে দেউতাকে মানে তেখেতক এছল্ট কৰিলে আৰু তাৰ ফলত তেখেতৰ মৃত্যু হৈছে গতিকে পুতেকেও বাপেকৰ মানে ভাৰ্চনটোকে কৈ আছে তাৰ বাহিৰে এতিয়া বেলেগ একো কথা বেলেগ কোৱা নাই আৰু তেওঁ আছে আজি তেখেতক আকৌ মাতা হৈছে সুতপুত কৰিবৰ কাৰণে তো আজি সুতপুস করা দেখা যায় যদি নতুন এঙ্গল কিবা ওলায় বা সেইখিনিয়ে যদি হয় তেতিয়া একর্ডিংলি আমি লিগাল নেসেসারি অ্যাকশন যেখানে আছে সেইখানে আমি প্রসিড করি শুনিছোঁ বাতৰি মাজুলী আপোনালোকে চাইছে নিউজ স্কেন আৰু সিমানে আমি জনাইছোঁ যে দেওবাৰে বিয়লি দিছপুৰ থানাত সোধাপোছা কৰা হৈছে ধৰণী ডেকাৰ জ্যেষ্ঠ পুত্ৰক মৃত হেমধৰ বৰুৱাৰ পৰিয়ালে ধৰণী ডেকাৰ পুত্ৰৰ বিৰুদ্ধে অভিযোগৰ আঙুলি তোলাৰ পিছতে আৰক্ষীয়ে ইতিমধ্যে সোধাপোছা কৰিছে ধৰণী ডেকাৰ পুত্ৰক কিন্তু সোধাপোছাৰ পিছত যাবলৈ দিয়া হৈছে যদিও আজি পুনৰবাৰ থানালৈ মতা হৈছে ধৰণীৰ পুত্ৰক আৰক্ষীৰ আগত পিতৃৰ ভাষ্যকে প্ৰদান কৰিছে পুত্ৰই যোৱাকালি তেওঁৰ পুত্ৰকো মতা হৈছিলে ফুটপুছ কৰিবৰ কাৰণে ঘটনাৰ বিষয় তো তেখেতেও নিজৰ দেউতাকৰ ভাৰ্চনটোৱে কৈ আছে যে তেওঁৰ মাকৰ মাৰ লগত তেখেতৰ মানে যিজন ঘৰৰ মালিক আছিলে তেখেতৰ আচৰণ ভাল নাছিল গতিকে সেই খঙতে দেউতাকে মানে তেখেতক এছল্ট কৰিলে আৰু তাৰ ফলত তেখেতৰ মৃত্যু হৈছে গতিকে পুতেকেও বাপেকৰ মানে ভাৰ্চনটোকে কৈ আছে তাৰ বাহিৰে এতিয়া বেলেগ একো কথা বেলেগ কোৱা নাই আৰু তেওঁ আছে আজি তেখেতক আকৌ মতা হৈছে সুতপুছ কৰিবৰ কাৰণে তো আজি সুতপুছ কৰা দেখা যায় যদি নতুন এংগল কিবা ওলায় বা সেইখিনিয়ে যদি হয় তেতিয়া একৰ্ডিংলি আমি লিগাল নেসেসারি অ্যাকশন যেখানে আছে সেইখিনি আমি প্রসিড কৰিম আৰু সেই একে ভাষ্য পিতৃৰ ভাষ্যই প্ৰদান কৰিছে ধৰণী ডেকাৰ জ্যেষ্ঠ পুত্ৰয়ো যিহেতু সেই সময়ত যেতিয়া এই হত্যাকাণ্ড সংঘটিত হৈছিল সেই সময়ত ধৰণী ডেকাৰ পুত্ৰ নাছিল কিন্তু সেই পুত্ৰক আচলতে পুত্ৰৰ বিৰুদ্ধেও আঙুলি আহিছিল হেমধৰ বৰুৱাৰ পৰিয়ালৰ লোকে আনিছিল যে ধৰণী ডেকাই আচলতে নিজৰ পুত্ৰক বচাবলৈ তেওঁ আৰু তেওঁৰ পত্নীয়ে সমগ্ৰ দুখ গাত পাতি লৈছে আমি এই মুহূৰ্তত আমাৰ সাংবাদিক ভাস্কৰ হাজৰিকাৰ কাষলৈ গৈছোঁ সমগ্ৰ ঘটনা সন্দৰ্ভত শেহতীয়া খবৰ জানিবলৈ ভাস্কৰ আমি আপোনাৰ কাষলৈ আহিছোঁ আৰু দেওবাৰ বিয়লি যিহেতু ধৰণী ডেকাৰ পুত্ৰক সোধাপোছা কৰা হৈছে কিবা নতুন তথ্য পোহৰলৈ আহিছে নেকি এই মুহূৰ্তত আমি আপোনাৰ পৰা জানিব বিচাৰিছোঁ এই হত্যাকাণ্ডৰ আৰু কিবা নতুন নতুন তথ্য পোহৰলৈ অহাৰ কথা আপুনি কিবা তথ্য লাভ কৰিছে নেকি ছাক ইতিমধ্যে আমি ডি চি পিগৰাকীৰ ভাষ্য সংগ্ৰহ কৰিছিলোঁ এক্সক্লুচিভলি সেই বাইদেউ আমাক সংবাদ মাধ্যমৰ পাতাত আমাৰ নিউজিক নগৰত ভাষ্য প্ৰদান কৰিছিলে যে হেমধৰ বৰুৱা হত্যাকাণ্ডত আচলতে যিহেতু হেমধৰ বৰুৱাৰ পৰিয়ালে অভিযোগ আনিছিলে যে ধৰণী ডেকাৰ পুত্ৰৰ নাম যিহেতু তেওঁলোকে সাঙু খুৱাইছিলে গতিকে তেনেক্ষেত্ৰত যোৱাকালি দিনটোত হেমধৰ বৰুৱাৰ হত্যাকাণ্ডৰ আচলতে অভিযোগত যি গ্ৰেপ্তাৰ হোৱা ধৰণী ডেকাৰ যি জ্যেষ্ঠ পুত্ৰ সেই জ্যেষ্ঠ পুত্ৰক থানালৈ তলব কৰা হৈছিলে তেওঁ সোধাপোছা কৰা হৈছিলে আৰু সোধাপোছাত সময়ত তেওঁ বাৰম্বাৰ আচলতে পিতৃ মাতৃয়ে যিধৰণৰ ভাষ্য প্ৰদান কৰিছিলে সেই ভাষ্য প্ৰদান কৰিছিলে ধৰণী ডেকাৰ পুত্ৰই তেওঁ পুত্ৰ এটা কথাই কৈছিলে যে কিছুদিন ধৰি তেওঁ মাতৃৰ ওপৰত আচলতে শাৰীৰিক নিৰ্যাতনৰ চেষ্টা চলাইছিলে হেমধৰ বৰুৱাই আৰু যাৰ বাবে পিতৃয়ে দাৰে ঘপিয়াই হত্যা কৰিলে হেমধৰ বৰুৱাক আৰু তাৰপাছতেই তেওঁক নিশাৰ ভাগত যাবলৈ দিয়াইছিলে আৰু আজি পুনৰ থানালৈ দিস্পুথানলৈ তলব কৰা হৈছে ধৰণী ডেকাৰ জ্যেষ্ঠ পুত্ৰক তেওঁ পুনৰবাৰ সোধা পোছা কৰা হ'ব কিন্তু যোৱাকালি দিনটোত তেওঁ একেই ভাষ্য প্ৰদান কৰিছে পিতৃ মাতৃয়ে যি গ্ৰেপ্তাৰ হোৱা দিনৰ পৰা যিহেতু আত্মসমৰ্পণ নিজেই কৰিছিলে তাৰ পাছৰ পৰা তেওঁলোকে যিধৰণৰ ভাষ্য প্ৰদান কৰিছে সেই ভাষ্যই প্ৰদান কৰিছে কাৰণ ইতিমধ্যেই ধৰণী ডেকাই স্পষ্ট কথা যে মই এশবাৰ ক'ম মই হত্যা কৰিছোঁ আৰু কেৱল মোৰ পত্নীক আচলতে অশালীন ইংগিত দিছিল বা শাৰীৰিক নিৰ্যাতনৰ চেষ্টা চলাইছিল আৰু সেয়া মই প্ৰতিজ্ঞা লৈছিলোঁ আৰু সেই প্ৰতিশোধ পূৰণৰ বাবে এই হত্যা কৰিছিলোঁ যিহেতু
মৃত হেমধৰ বুৰা পৰিয়ালে অভিযোগ আঙুলি তুলাইছিলে যে এই হত্যাকাণ্ড ধৰণী ডেকাই কৰা নাই, এই হত্যাকাণ্ড ধৰণী ডেকাৰ জ্যেষ্ঠ পুত্ৰই কৰিছে, কাৰণ জ্যেষ্ঠ পুত্ৰ ড্ৰাগছ আসক্ত। কিছুদিন পূৰ্বে তেওঁলোকে পুত্ৰই ধৰণী ডেকাৰ জ্যেষ্ঠ পুত্ৰই নিশা সুৰাপান কৰি আহি আচলতে ববি কৰিছিলে ঘৰৰ চৌহদত, তাৰ পাছতে তেওঁলোকক ঘৰ খালী কৰিবলৈ দিয়া আছিল আৰু সেয়াতে হয়তো শুভতে আচলতে পুত্ৰই হত্যা কৰিলে হেমধৰ বৰুৱাক, আৰু তাৰ পাছতেই ধৰণী ডেকাই পুত্ৰক বচাবৰ বাবে আৰু তেওঁ পত্নীয়ে নিজৰ ওপৰত দায়িত্ব বা নিজৰ ওপৰত হত্যাকাণ্ডৰ দায়িত্ব মূৰ পাতি লোৱা বুলি কৈছিলে। গতিকে সেই ভিত্তিতেই যোৱাকালি অৰ্থাৎ দেওবাৰে জ্যেষ্ঠ পুত্ৰক তলব কৰাইছিলে, তেওঁ আহিছিলে ইয়াত সোধা পোছা কৰাইছিলে। মই ইতিমধ্যে কৈছোঁ ডিচিপিগৰাকীয়ে সেই ভাষ্য প্ৰদান কৰিছে যে সেই একেই ভাষ্য প্ৰদান কৰিছে, পিতৃ মাতৃয়ে যিধৰণৰ ভাষ্য প্ৰদান কৰিছে সেই একেই ভাষ্য আচলতে জ্যেষ্ঠ পুত্ৰৰ। গতিকে যোৱাকালি তেওঁক যাবলৈ দিয়া আছিল, আজি পুনৰ মতা হৈছে। তাৰ মাজতে যিহেতু দুদিন আৰক্ষীৰ জিম্মাত আছিলে ধৰণী ডেকা আৰু তেওঁ পত্নী, গতিকে তেওঁলোক আজি বিয়লি আদালতত হাজিৰ কৰা হ'ব। তাৰ পূৰ্বে কিন্তু কিছুসময় পাছতে হয়তো তেওঁ পুত্ৰ আহি উপস্থিত হ'ব, তেওঁক পুনৰবাৰ সোধা পোছা কৰা হ'ব। গতিকে পৰৱৰ্তী সময়ত আমি গোটেই ঘটনাৰ সবিশেষ যি আপডেট সেয়া আমি জনাবলৈ চেষ্টা কৰিম বা জানিবলৈ পাৰিম, যিহেতু কিছুসময়ৰ পাছতে পুত্ৰ উপস্থিত হোৱাৰ পাছতে আৰক্ষী কি ধৰণৰ ভাষ্য প্ৰদান কৰে, আজিৰ জেলাত কি ধৰণৰ তথ্য ওলায় সেয়া আমি পিছতহে জনাবলৈ পাৰিম। নিশ্চয়কৈ ভাস্কৰ, ধন্যবাদ জনাইছোঁ আপোনালৈ। আৰু কেনেধৰণৰ তথ্য প্ৰকাশ পায় সেয়া আৰক্ষী জেৰা সেয়া নিশ্চয়কৈ পৰৱৰ্তী সময়ত আমি জানিবলৈ সক্ষম হ'ম। কিন্তু এই মুহূৰ্তত ভাস্কৰে জনাইছে যে পিতৃয়ে যি ভাষ্য অৰ্থাৎ ধৰণী ডেকা যেনেধৰণে ভাষ্য আগবঢ়াইছিলে আৰক্ষীৰ আগত, তেনেধৰণৰ অনুৰূপ ভাষ্য আগবঢ়াইছে ইতিমধ্যে ধৰণী ডেকাৰ পুত্ৰই যে পিতৃয়েই আচলতে মাতৃক অশালীন আচৰণ কৰাৰ বাবে হেমন্ত বৰুৱাক এনেদৰে নৃশংসভাৱে হত্যা কৰিছে। এনেধৰণে দেখিবলৈ পোৱা গৈছে যে এই সমগ্ৰ হত্যাকাণ্ডৰ পূৰ্বতে যিহেতু ধৰণী ডেকাৰ পুত্ৰৰ বিৰুদ্ধে আঙুলি উঠিছিল, এতিয়া কিন্তু আৰক্ষীৰ অনুসন্ধানত হয়তো আৰু অধিক তথ্য পোহৰ অহাৰ সম্ভাৱনা আছে। জেৰাৰ বাবে আজিও ধৰণী ডেকাৰ পুত্ৰক মতা হৈছে থানালৈ। ফালে অসুস্থ হৈ পৰিছে কংগ্ৰেছ নেতা নৱজিৎ সিং সিদ্ধু। পাটিয়ালাৰ ৰাজেন্দ্ৰ হস্পিটেলত চিকিৎসাধীন সিদ্ধু 20 মে'ত পাটিয়ালা কেন্দ্ৰীয় কাৰাগাৰলৈ গৈছিল সিদ্ধু। SCA এবছৰ কাৰাদণ্ড দিছে কংগ্ৰেছ নেতাগৰাকীক। 1985 চনৰ ৰোড ৰেজ গোচৰত অভিযুক্ত নৱজিৎ সিং সিদ্ধু কিন্তু বৰ্তমান তেওঁ অসুস্থ হৈ পৰিছে আৰু অসুস্থ হৈ পৰাৰ বাবে তেওঁক ইতিমধ্যে পাটিয়ালাৰ ৰাজেন্দ্ৰ হস্পিটেলত চিকিৎসাধীন কৰোৱা হৈছে। 20 মে'ত পাটিয়ালা কেন্দ্ৰীয় চৰকাৰৰ কাৰাগাৰলৈ গৈছিল সিদ্ধু। SCA এবছৰ কাৰাদণ্ড তেওঁক বিহিছিল। 1985 চনৰ এটি পুৰণা কেছ য'ত ৰোড ৰেজ গোচৰত অভিযুক্ত হৈ নৱজিৎ সিং সিদ্ধু গৈছিল কাৰাগাৰলৈ আৰু বৰ্তমান অসুস্থ কংগ্ৰেছ নেতাগৰাকীক চিকিৎসালয়ত ভৰ্তি কৰা হৈছে। ভাৰত আৰু যুক্তৰাজ্যৰ ধাৰণাক নচ্ছাদ কৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। যদি ভাৰত যুক্তৰাষ্ট্ৰ হয় তেন্তে ভাৰতৰ 5000 বছৰ পুৰণি সভ্যতা সংস্কৃতিৰ কোনো অৰ্থই নাথাকিব। যদি ৰাজ্যসমূহ চুক্তিৰ দ্বাৰাই ভাৰতৰ অংগ হৈছিল তেন্তে সেই চুক্তি ভংগ কৰিব পাৰি আৰু সেয়ে ইউনিয়ন অফ ষ্টেটছৰ ধাৰণাটো বিচ্ছিন্নতাবাদীৰ ধাৰণা বুলি ৰাহুল গান্ধীৰ কথা কখৰে হিমন্ত বিশ্ব শৰ্মাই। কাল ভি মেনে দেখা কি ভাৰত এক ইউনিয়ন অফ ষ্টেট তো মেৰা 5000 চাল কা সংস্কৃতি কহা গিয়া। अगर भारत एक यूनियन ऑफ स्टेट्स है दैट मीन्स यू आर डिस्प्यूटिंग एवरीथिंग इंडिया हैज। अगर भारत एक यूनियन ऑफ स्टेट ही था तो गोपीनाथ बरदलोई जी को क्या आपत्ति था कि मुझको पाकिस्तान दिया गया था, मैं पाकिस्तान में ही चला जाता था। लेकिन असम का लोगों ने लड़ा कि मुझको पाकिस्तान नहीं जाना है, हमको भारत में रहना है, इसलिए भारत मेरा आत्मा है। अगर बोलते नहीं नहीं ये एक एग्रीमेंट कर दिया। अभी राहुल गांधी ऐसा समझा रहा है लोगों को जैसे आपका और मेरा बीच में कोई कॉन्ट्रेक्चुअल एग्रीमेंट हुआ था। भाई स्वाधीनता का पहले जब गांधी जी को सारा देशवासी ने अपना लीडर समझा तो अब क्या कोई कॉन्ट्रेक्चुअल एग्रीमेंट हुआ था क्या गांधी जी का साथ? इंडियन नेशनल कांग्रेस जो नाम हुआ, भारतीय जातीय कांग्रेस हुआ, हर जगह में आपका कॉन्फ्रेंस हुआ, तब क्या कोई यूनियन ऑफ स्टेट का कोई एग्रीमेंट हुआ था क्या? तो ये राहुल गांधी का अभी पता नहीं और कौन एडवाइजर अभी सामने लगा है तो कंट्री को तोड़ने का ये यूनियन ऑफ स्टेट मतलब क्या है? बोला आपने निगोशिएट किया भारत में आने में, मतलब अगर आप निगोशिएट किया तो यू कैन डी निगोशिएट ऑल्सो टू गो बैक। मतलब इनडायरेक्टली ही इज एनकरेजिंग ए सेसेशनिस्ट एलिमेंट। 5000 साल रामायण महाभारत कौटिल्य चाणक्य चंद्रगुप्त लसित बरफुकन शिवाजी ये कहां गया ये सारे सब? बट मैं उनको दोष नहीं दूंगा, कोई JNU का कोई ट्यूशन लगाया गया शायद वही उनको सिखा दिया। इसलिए उनको अगर लाके आप बोल पूछताछ करता है कि यूनियन ऑफ स्टेट का मतलब क्या है, भाई अमेरिका का फेडरलिज्म और इंडिया का फेडरलिज्म का देयर इज अ वास्ट डिफरेंस। इंडिया वाज कल्चरली वन नेशन फ्रॉम वेरी वेरी बिगिनिंग। कोई समय में असम का कामरूप स्टेट ही अयोध्या तक था। तो हमारा ये हमारा हिस्ट्री इज अ शेयर्ड हिस्ट्री।
आप दक्षिणात्य का भी एक लोगों का नाम कृष्ण होता है, आसाम का लोगों का भी एक नाम कृष्ण होता है, राम सब जगह होता है। तो आप ऐसे कोई आके एग्रीमेंट करके भारत को यूनियन ऑफ स्टेट बना दिया, वो नहीं होता है। लेकिन उनका मजबूरी है, उनको जो सिखाएगा वही वो बोलेगा, टोटे और उससे ज्यादा क्या बोल सकता है। আর আন এক প্রসঙ্গত ইতিমধ্যে মুখ্যমন্ত্রী ব্যক্ত করেছে নিজের প্রতিক্রিয়া, মাদ্রাসা শব্দটোই থাকিব নালাগে। মাদ্রাসা শব্দটো মগজুত সুমাই থাকিলে কেতিয়াও লড়া ছোৱালী ডাক্তৰ ইঞ্জিনিয়াৰ হ'ব নোৱাৰে। মাদ্রাসালৈ শিশুক পঠিওৱা মানে শিশুৰ অধিকাৰ উলংঘন কৰা। ঘৰত যিমানেই ধৰ্মীয় শিক্ষা দিয়ে দিয়ক, কিন্তু বিদ্যালয়ত সাধাৰণ শিক্ষাই দিব লাগে বুলি মন্তব্য প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰীগৰাকী। মাদ্রাসা শব্দ বিলুপ্ত হৈ যাব চাহিয়ে। जब तक ये मद्रासा दिमाग में घूमते रहेगा तब तक बच्चा को भी डॉक्टर इंजीनियर नहीं बन सकता है। अगर बच्चा को आप स्कूल में जाने का समय आप पूछ लेता है कि बेटा तुम मद्रासा जा रहा है, तुम जुनाब बनेगा इस रास्ता से, तुम डॉक्टर नहीं बनेगा, तो कोई बच्चा मद्रासा नहीं जाएगा। मद्रासा में तो दाखिल किया जाता है वायलेटिंग ह्यूमन राइट्स, किसलिए वो रास्ता बंद हो जाता है। तो आप जरूर कुरान पढ़ाइए, उसमें कोई प्रॉब्लम नहीं है, लेकिन सबसे ज्यादा पढ़ाइए साइंस, मैथ्स, बायोलॉजी, बोटानी, जियोलॉजी। तो इसीलिए मद्रासा सब विलुप्त हो जाना चाहिए। न्यूज़ के नमस्कार।